Welcome back to my channel. Namaskar, apnalo sokolu ke mor YouTube channel loi punor ebar shagalam janaisu. Bolo gaise ama college of frontor field khonot Program পাতিছে আকাশ পিডম আৰু পিয়ৰৰ খনি আহিছে বলক আমি চাওঁগে প্ৰথম আমাৰ পুঁজি গঠন কৰিছিল ৰাজিটো ৰাতি 12টা বজাত মই ফুটাকলে ভাস্কৰ আৰু ভাস্কৰ ফ্ৰম আৰু কৃষ্ণ কৃষ্ণ চাইকাই গৈ পেলাই কলে যে ভাইদা নাটকখন ঠিক কৰিলো আজি আমি আহিব লাগে এটা কোন মাজতে কৈছিলে ফুটলা একেলগে আমাৰ লগত সদায় এই অনুষ্ঠানটোৰ লগত লাগি আমাক সহায় কৰি থৈ আহিছিলে যে নহওক এতিয়া বিহু বতৰ বিহুৰ বতৰ আমি এই বছৰ আমি এই বছৰ 19 বিহু আমাৰ হ'ব লাগিছিলে আমি দুবছৰ ধৰি লৈছোঁ 19 বিহু আৰু এই ভাষা সংস্কৃতি ৰক্ষা কৰি থাকিলে নহ'ব মই প্ৰত্যেকজন যুৱকক আহ্বান জনাম Oh, my God.